শ্বিলঙৰ কবিতা। ৰজ্জিলমিল পাহাৰখনত বহি মোক যেন হাত বাউলি মাতিছিলা। কল, কমলা, আচাৰ আৰু আনাৰসৰ পহাৰ মেলি বহি থকা তিৰোতাবোৰক সুধি মেলি কেইবাটাও আলিকে কৰি ঘূৰি ঘূৰি আহি ওলাইছো চোৱা। অখ চাপৰ বিনন্দীয়া এই পাহাৰী চহৰ, যাৰ কোলাই বকাই উমলি জামলি তই যে এতিয়া ঋতুমতী। তামোলৰ পিক যেন ৰাঙলি তোৰ ভৰপক যৌৱন, চুই দিলেই যেন লাজত লেৰেলিব এটা গাভৰু দুপৰ। তোৰ চহৰত মইতো দুদিনৰহে আলহী, পাইন গছৰ আঁৰৰ পৰাই আল ফুলে ফুৱাই দিলো চুমা এটা। এয়া মোৰ আগমনৰ চাক।